तो गाइस फाइनली सभी पाए गलो हाय फ्रेंड वेलकम बैक टू माय YouTube चैनल सो आज बाइकर्स को हम फोर्स चला पिन है सो किंतु आज ही राइटर ना जाओ आज ही मूड लोगो इटा बाइक लोगो संदन जो संदन ब्लॉक्स कि इतिया उलाया से घर ले मैं है तो घर जाओ इतिया फोन कर इसलिए माने असो केटा मान जाओ तार लोगो रो माने हमार लोगो रे यारो है तेरो क्या से कॉल मौय आही वो बाकी आसो मौय हुई आसलो त्या ही फोन कर ले जल्दी आ बोले सो बाइक तो गम फोर पाई लम तो साइड है वो और हो आरो মোৰ বসন্তীৰ এটা বস্তু আছে ৰব দেখাই আছো এটা বস্তু মই গ্ৰাফিক্স মাৰিছো কি গ্ৰাফিক্স চাই এই আছক মায়ে মোক লাহে লাহে বাইক চলাব কৈছে তোমাৰ ইউটিউব লগতো ইউটিউব চেনেল এয়া তো গাইছ হালকা হালকা চা বৰষুণ দি আছে কেছ নাই এতিয়া হ'ল আৰু চন্দন আৰু মই যেতিয়াই ক'বালে ওলাওঁ বৰষুণ দিয়ে আৰু মানে তো সি বাইক ল'ব কি বাইক ল'ব এতিয়া নকওঁ মই পিছলৈ কৈ আছো মানে আগলে তো এতিয়া যাওঁ অকলে গৈ আছো হেলমেটটো নানিলো পাহৰিলো সো ডাইৰেক্ট হেন্টৰ ঘৰত লগ পাম এইটো আমাৰ বাইক লবলগীয়া ল'ৰাটো এয়া কি কৰি আছে কাপোৰ পিন্ধি কি বাইক ল'বি এ এতিয়া নকবি নকওঁ এতিয়া নকওঁ অলপ দেৰিকে কম মানে পাপাই ধৰে অঁ মই নাজানো কি বাইক ল'ব কোন গাইছ আমি এতিয়া ৰেডি কি বাইকটো ল'ব কি বাইক ল'বি কি বাইক ল'ম কি কথা আপোনালোকক কৈ আছো দিদা এতিয়া নকওঁ ন এতিয়া শিকবে অঁ অঁ বলক ন বলক এইখন বাইক সিদিনা মই চলাইছিলো এইখন সি ভাইটি কৈছে হা ক কি বাইক ল'বি এতিয়া নকয় চব চিক্ৰেট এয়া চাওক মোৰ মায়ে লাহ বেগ এয়া মোৰ ইউটিউব হেৰিটো এয়া চাওক আপোনালোকে ফিউচাৰ বাইক কৰি ল'ব ৰেডি ন ভাই বলক তো গাইছ আমি এতিয়া গুৱামুখলৈ গৈ আছো গল্পই বাইক চলাই আছে চন্দন পুৰা ফালি গ'ল এয়া চাওক ইয়াৰ বাইকটো মানে কেলৈ ৰখিলি ঐ অঁ ইয়াৰ মাহীহঁতৰ ঘৰৰ পৰা আহিব পোৱালি তই চলাবি নেকি ইয়াৰ বাইকটো চাওক এয়া খুলি দিলে ফুৰ্তি ফুৰ্তি পাৰ্টিটো খাব পামনে নাই আজি নাপাম চাগে পাৰ্টি খাব মানডে মানডে আমি চিলিমপুৰ পাইছোঁ আৰু আজি বজাৰ আছে তো চন্দন এতে পিছফালে থাকি গ'ল ইয়াতে অলপ ইহঁতৰ কাৰণে ৰখি দিওঁ হেই ইয়াত কি লিখা আছে ইয়াত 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 কি লিখা আছে লাহে লাহে চলাবি একদম উস্তাদ মানে লাহে লাহে নচলাই চেহেৰা চাওঁ এনেকুৱা ফালি আহিছে নহয় চন্দন থাকি গ'ল ওলালে বল বল পিছফাল অৱস্থা নাই অঁ চলো এইটোৱে হ'ল আমাৰ শুকুৰবাৰ বজাৰ এয়া চাওক এইফালে কি কৰিছে মানে লকডাউনৰ একো লাহে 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 নচলাইহি লকডাউনৰ একো হেৰিয়ে নাই চব খুলি দিলেগৈ ন সেইকাৰণে মানে কি হ'ল ওলাই আহিছিলেগে এইটো শ্লিপ খাই পৰি গ'ল যে স্কুটিবোৰ তেনেকুৱাই মানে বাৰিষাত চাওক একদম দীঘল কম ডাঙৰ বজাৰ হয় এদিন বাৰু ইয়াৰ ব্লগ বনাই দেখাই দিম এইখনে হ'ল আমাৰ
পার্টি মিছনাই হৈ গৈছে এই ফালে স্ট্যান্ড বাস স্ট্যান্ড এই ফালে আছে কিন্তু ইয়াতে ৰখে গে কি কবা আৰু মানে আমা বুবা ঘৰ এবোৰ দেখিব পাইছে এবোৰ আমি লগাইছিলো চেনেলত ভিডিও আছে প্লেন্টেশ্যন ৰাইড আছে এবোৰ সব আমি লগাইছিলো ইয়াতে এতিয়া আমি যাম ৰাইট সাইডে ধেমাজি ৰোড আমি গৈ আছো বাজাজ ডিলার বাজাজ ডিলার কি বাইক লৈ আছো ডাইরেক্ট বাপ কৈ আছো ৰবি অ দাদা যাওঁনে এইফালে যায় এনএসপিসি এইফালে লক্ষীমপুৰ এইফালে ধেমাজি ৰাস্তা চাওক না ইমান গাড়ী মানে চাল্লা কি কবা আৰু এইফালে ডিব্ৰুগড় যোৱা বাস কেইটা ৰখি আছে এইবোৰ হ'ল ডিব্ৰুগড় যোৱা বাছ এই অটো চাইছে এইখনে হল বাজাজ ডিলার ইয়ার পর আমি উঠাম আর যেকোনো এটা ও ভাই নামিলো ইয়াক এতিয়ার পর বাইক চলাব নিদো আর রাম ফালি গেছে এই কিবা এটা দি দে এই পালো ন ক্যামেরা বেগ তো গাইস আমি বাজাজ ডিলার সোমাইছো আর তো গাইস এইখানে হল এনএস 200 BS6 মডেল এইখানে উঠাম আর মানে লব আহিছিল হেৰি ইয়েলো কালার কিন্তু ইয়েলো কালার নাই বলে কলে ব্ল্যাক কালার আছে তো কেস নাই সিসিকে এইখানকে উঠাম আর বর্তমান চাহ খাই ল
NS 200. এই ফালে এতিয়া গাড়ির কাগজপত্র কাম কৰি আছে পুরা এক্সাইটেড বাইকখন আৰু এবাৰ দেখাই দিছো এইখন বাইক এইখন হল NS 200 BS6 So guys, finally sabi pai golu yak chalabo nidu moi Lewono pong. Ne. Ya hise ge. Solai sai se phali se. Ne phale humayan. Ah bapua ha. Isabi. Siar baik tu selalu. Kau party ke dia ke TV? Party mau rati ke di mana? Tu rati le. Loki tak kok party dia tu dulu kok. Ya kau suruh kita kau isu. Baik tu dulu kok. Aku mu link tu mana? I description di dulu mu channel dah sen. Tu sabo like kau boh, komen kau boh, share kau boh, atau subscribe kau. Kalau kau yang aku like komen share subscribe kau boleh boh. Kau mana? Dia saya leu lah. Ya mu pasang ti. Bye bye. Kurai ke loy gol. Kurai ke tel bawa. Pisfalo seksi lagi kini. So guys, Yo, ikan berar tu, mulai lagi hard. Jadi apa party hobo na? Party tu ni dekwa aro.